হেল্ল' অ' তানে, তুমি অলপমান হলত থাকাচোন, মানে মোৰ ফ্ৰেণ্ডজনে কল কৰিছে, ৰ'বাচোন। ঠিক আছে, হ'ব দিয়া। হেল্ল' অ' মোৰ ক ভাই, ইমান বিজি? এই নাই ৰে, তোৰ বৌৰে লগত অলপমান কথা পাতি আছোঁ। অঁ দে দে, সেইবিলাক বাদ দে। ঐ পাবজি একদম খেলোৱা, মানে মোৰ কোনো ফ্ৰেণ্ডো নাই আজি। দে দে দে, যাইছোঁ দে, অলপ পিছত খেলি আছোঁ দে, হ'ব? নাই পিছত নাই, এতিয়া এতিয়া হ'ব দে, তোৰ ফোনটো ৰাখচোন, মানে তাই হলত আছে এতিয়া। অঁ হেল্ল' অঁ তানে, তুমি হলত আছানে? আছোঁ। এই শুনাচোন, আমি অলপ পিছত কথা পাতি আছোঁ দিয়া। কিয়, কি হ'ল? মানে মোৰ ফ্ৰেণ্ডজনে কল কৰিছিল, তাৰ পাবজি খেলা কোনো ফ্ৰেণ্ড নাই, চ' অলপ পাবজি খেলি ৰ'বা। তুমি মোক 8টাত কল কৰিবা, হা? ঠিক আছে। নাই, নহ'ব, নালাগে, মোৰ কথা পাতিব মন গৈছে না। আরে একো নহয় দিয়া, না, অলপ আমি অলপ পিছত ভালকৈ কথা পাতিম, ফ্রেশ হৈ কথা পাতিম, ঠিক আছে? ওকে, এতিয়া বাই। ঠিক আছে, হ'ব দিয়া, বাই। হেল্ল', কোন? ও, নম্বৰ ডিলিট কৰিলাই মানে? অ, তুমি? চিনি পাইছোঁ দিয়া, কিয় নাপাম চিনি? পিছে আজি কিয় মনত পৰিল মোৰ? তোমালৈ মনত পৰিয়ে থাকে, তোমাৰ মনত নপৰে নেকি মোলৈ? পৰে, মোৰতো সদায় পৰে। মই তাক ভাল নাপাওঁ, আৰু তাক মই আজি ক'ম যে মোক নেক্সট টাইম ফোন মেছেজ নকৰে, ঠিক আছে? অ'কে অ'কে, ঠিক আছে দিয়া, হ'ব। আঠটা বাজিল, পাবজি খেলো শেষ হ'ল, তাই মোক একবাৰো কল কৰা নাই। কি হ'ল, কি হ'ল তাই? বেলেগ এদিনতো তাই মোক এনেকুৱা নকৰে, তাই মোক সদায় কল কৰে, কিন্তু আজি তাই কি হ'ল? দহটা বাজিল, তাই একবাৰো মোক কল কৰা নাই। বেলেগ দিনতো তাই এনেকুৱা মোক নকৰে কেতিয়াও। আঠটা বজাত কল কৰিব লাগিব, এতিয়া 10টা বাজিল। একবাৰ তাইক কল কৰিব লাগিব, একবাৰ তাইক কলে শুনাচোন, কালি কথা পাতিম দিয়া, এতিয়া মই মানে শু এতিয়া দিয়া, বাই। হেল্ল' হেল্ল' অঁ, তুমি মোক ফোন কৰিছিলা, মানে মা কথা পাতিছিলে বাপাৰ লগত, তাৰ কাৰণে তুমি বুজি পাইছিলা। অ' হয় নেকি? অ' মানে মানে মই ভয় খাই গৈছিলোঁ জানা, মই ভাবিলোঁ তুমি কোনোবাৰ লগত বিজি আছা নেকি, মই ভাবিলোঁ তুমি কোনোবাৰ লগত বিজি থকা বুলি, চ' তেনেকে বহুত ভয় খাই গৈছিলোঁ। থেংক গড দিয়া, এতিয়া বাই। মানে মই শুওঁ, মোৰ মূৰটো বহুত বিষাই আছে। অঁ ঠিক আছে ঠিক আছে, তুমি শুই যোৱা নহ'লে কিবা এটা খাই, কিবা এটা খাই যাবা, হা? অঁ অ'কে অ'কে, এতিয়া বাই। ঠিক আছে, হ'ব দিয়া, বাই।